Hi friends, welcome back to my channel. This is Tejani's Blogs and Crafts. Mare bojani aji mo apnalokor babe eta hundor video loi aisu ji hokole ghorote gardening kore teuloke obosse ei video tu khube beshi bhal pabo aru uprokito hobo ei video tu joriyote obosse ji hokole ei tips tu jane teulok kua nai moi aru etia ratipa hoi ase এতিয়া ৰাতিপুৱা মানে 6:30 হৈ আছে অলপ আগতে মৰ্নিং ৱাক কৰি আহিলোঁ এয়া মৰ্নিং ৱাক কৰি আহিলোঁ তাৰ পাছতে আজি সানডে হয় মানে ভিডিওটো বনাই আছোঁ মই সানডে নাহন তাৰ পিছতে হুনকালে হুনকালে মৰ্নিং ৱাক কৰি আহি পলাই অলপ লিপষ্টিক লগাই দিলোঁ কিয়নো মানে ঘূৰি আহোঁতে উঠটো একদম ড্ৰাই হৈ গৈছিলে তাৰ উজুৰ মানে উজুৰ একদম ড্ৰাই হৈ গৈছিলে তাৰ পাছতে মই ভাবিলোঁ অলপ লিপষ্টিক লগাই লওঁ আৰু আপোনালোকৰ সন্মুখতো যিহেতু আহিম সেইকাৰণে মই লিপষ্টিকটো লগাবলৈ ভালেই পালোঁ আৰু আপোনালোকে মোক অকণমান ধুনীয়া হৈ আহিলেহে ভাল পায় ভিডিঅ'টো চাই নহয় জানো এতিয়া আজি মই আপোনালোকক এনেকুৱা এটা লিকুইড দেখুৱাম যিটোৰ জৰিয়তে আপোনালোকে আপোনাৰ নুফুলা ফুলবিলাক সোনকালে সোনকালে ফুলাব পাৰিব আৰু বহুতৰে চিন্তা হয় মোৰ ফুলখিনি নুফুলে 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 কেতিয়াবা হয়তো এনেকুৱা হয় আপোনালোকে সেই গছজোপা বা ফুলজোপাৰ বিষয়ে জানি লোৱাটো ভাল হয় সেই গছজোপা বা ফুলজোপাৰ কাৰণে ৰ'দটো বেছি প্ৰয়োজনীয় হ'ব পাৰে ধৰি লওক পইনছেটিয়া জাতীয় ফুলবিলাক ৰ'দটো বেছিকৈ প্ৰয়োজন হয় পটুলেকা ফুলবিলাক মছ ৰ'জবিলাকত ৰ'দটো বেছিকৈ প্ৰয়োজন হয় আৰু এতিয়া মছ বা পটুলেকাবিলাক লাহে লাহে ফুলাটো কমি আহিব আপোনালোকে সেইবিলাকৰ পৰা এতিয়া ফুল আশা নকৰিবই মানে এতিয়া মই ডিচেম্বৰ মাহত ভিডিঅ' বনাই আছোঁ দেই ঠাণ্ডা দিনৰ কথা কৈ আছোঁ উইণ্টাৰ ছিজনৰ আৰু ঠিক তেনেদৰে যদি পইনছেটিয়া বা বগান ভেলি আছে আপোনালোকৰ ঘৰত তেনেহ'লে সেইবিলাক ৰ'দলৈ উলিয়াই দিব তেতিয়া কি হ'ব ফুলবিলাক ফুলিব ঠিক আছে মই দুজোপা ফুলৰ নামে ক'লোঁ সদ্যহতে আৰু বহুত ফুল আছে সেইবিলাকৰ বিষয়ে এতিয়া মই আলোচনা কৰাৰ বিষয়বস্তু নহয় বলক চিধা আমি আমাৰ লিকুইড প্ৰস্তুত কৰোঁ আৰু গছত দিওঁ বলক অঁ এইখিনিতে এটা কথা কওঁ ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ মোৰ আপডেটছ আকৌ এনেকুৱা ধৰণৰ গাৰ্ডেনিঙৰ ভিডিঅ' বা ব্লগছবিলাক পাই থাকিবৰ কাৰণে আপোনালোকে মোক সদায় ছাপৰ্ট কৰি থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব আপোনালোকে ভিডিঅ'বোৰ চাই যায় ছাবস্ক্ৰাইব নকৰে চেনেলটো মোৰ বেয়া লাগে কিয়নো আপোনালোকে যদি একো সহায় নকৰে মই তেনেহ'লে দুখোজ কেনেকৈ আগুৱাই যাওঁ কওকচোন আপোনালোকৰ বাবেহে আমি ভিডিঅ'বিলাক লৈ আহোঁ ছাবস্ক্ৰাইব কৰি দিব দেই প্লিজ এটা উৎকৃষ্ট হাঁড় বুলি ক'ব লাগিব এয়া লৈছোঁ মই খলি হৈ ইয়াতে আছে মোৰ 2 কেজি জোখৰ কিন্তু আমি এই 2 কেজি খলি হৈ একেলগতে দি নিদিওঁ আমি ইয়াৰ পৰা এটা পৰিমাণত এটা হিচাপত ল'ম আৰু একৰাতিৰ বাবে থৈ দিম আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু যদি ভাল লাগে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব অনাগত দিনবিলাকত আৰু বেলেগ বেলেগ ব্লগছবোৰ পাই থাকিবলৈ এতিয়া মই বেছি লোৱা নাই কিমান কাজলি লৈছোঁ আপোনালোকে অনুমান কৰিব পাৰিছে ইয়াতে 1 কাপ জোখৰো নহয় এইখিনি এতিয়া মই লৈছোঁ আৰু ইয়াতে মই প্লেইন ৱাটাৰ পানী এড কৰি দিম এয়া চাওক ইয়াতে মই এতিয়া প্লেইন ৱাটাৰ এড কৰি দিছোঁ আপোনালোকে ভিডিঅ'ত যেনেকৈ দেখিছে তেনেকৈয়ে কৰিব অলপ সৰহকৈ এড কৰি দিছোঁ তাৰপাছতে এতিয়া আমি এইখিনি 1 ৰাতিৰ কাৰণে এনেকৈয়ে থৈ দিম মানে 24 ঘণ্টাৰ কাৰণে চাওক অলপ এই খলিহৈখিনি এনেকৈ কৰি দিব তেতিয়া কি হ'ব মানে এইখিনি সোনকালে ইয়াৰ ৰসটো ওলাই যাব আৰু ৰাতিটোৰ কাৰণে আমি এনেকৈ থৈ দিম এনেকৈ থৈ দিলেও এইখিনি ওলাই যাব ইয়াৰ পৰা ৰসটো তাৰপাছতে আপোনালোকে প্ৰচেছিংটো চাই থাকক যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবো কৰি লওক কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ'চবিলাক মোৰ চেনেলত আহিয়ে থাকে এয়া চাওক কালিৰ যিখিনি খলি হৈ মই 1 ৰাতিৰ বাবে তিয়াই ৰাখিলোঁ এই খলি হৈখিনি আজি এনেকুৱা হ'ল গোটেইখিনি একদম গোটেইখিনি মানে কোমলি গ'ল আপোনালোকে আকৌ এইখিনি চিধাই দি নিদিব ফুলত গৈ পেলাই ফুলৰ গুৰিত গৈ আপোনালোকে চিধাই দি নিদিব সেইকাৰণে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক যাতে আপোনালোকৰ বুজাত ভুল নহয় আৰু লগতে মই এতিয়া কি কৰিম এই মগটোৱে এই ৰঙা টিংটোত মই 1/2 টিং পানী লৈ লৈছোঁ 1/2 টিং পানী আৰু এই খলিহৈ লিকুইডৰ ইয়াতে 1 মগ দি দিম 1 মগ জোখৰ দি পেলাই এনেকৈ কৰিব লাগিব অলপ মানে
গুলি লোৱা নিচিনা কৰিব লাগিব এটো একদম সহজ কাম আৰু আপোনালকে দোকানত খুব কম দামতে খলি হৈ পাই যাব 10 টকাটো ধৰক আপোনালোকক যিমানখিনি দিব হেখিনি আপুনি ফুলত ব্যৱহাৰ কৰিব পাৰিব এইটো ফুলৰ কাৰণে খুবেই উৎকৃষ্ট হাৰ হয় উৎকৃষ্ট লিকুইড হয় আপোনালকে নিজে প্ৰমাণ পাব যেতিয়া কিনি আনিব আপোনালোকৰ যদি ফুলৰ পৰিমাণ হৰহ তেনহলে 30 টকামান জোখৰ কিনি আনিলে হ'ব প্ৰথমতে আপোনালকে ট্ৰাই কৰি চাওক তাৰ পিছতে নিশ্চয় এইটো হাৰে আগলৈ ব্যৱহাৰ কৰিব পাৰিব মই আপোনালোকক দেখুৱাম ইয়াৰ আগতে মই এই হাৰটো ব্যৱহাৰ কৰিছিলোঁ আৰু মই আপোনালোকক দেখুৱাম এতিয়া কোনজোপা ফুল ফুলিলে আপোনালোকে হয়তো আচৰিত হ'ব ফ্ৰেণ্ডছ এই ফুলজোপাত মই প্ৰায় এক মাহৰ আগতে এই লিকুইডটো মই দিছিলোঁ আৰু এয়া ফুল ফুলিছে প্ৰায় 15 দিনমানৰ ভিতৰত এই কি কয় ডাল ওলাই পেলাই কলি ওলাই পেলাই ফুলটো ফুলিছে আৰু আপোনালোকে হয়তো যিসকলৰ ঘৰত এই ফুলটো আছে ফুলটোৰ নাম হৈছে পিছলিলি আছে তেওঁলোকে হয়তো জানেই ফুলটো যে একদম নুফুলে বছৰত 3 পাহ বা 4 পাহ 5 পাহ সেনেকৈ ফুলে বেছিকৈ নুফুলে মোৰ হাইষ্ট 5 পাহৰলৈকে ফুলিছে বছৰত কিন্তু তাতকৈ বেছি নুফুলে সেইকাৰণে এনেকুৱা এটা সাৰ ব্যৱহাৰ কৰিলেহে এই ফুলটো ফুলে আৰু ফুলটো দেখাত খুব শুৱনি হয় এইটো এটা ইনডোৰ প্লাণ্টছ হয় ইনডোৰ ফুল হয় আপোনালোকে ভিতৰত আপোনালোকে যদি কিনি লগাব বিচাৰে এই ফুলটো আপোনালোকে ইনডোৰ প্লাণ্টছ হিচাপে ৰাখিব বেছি ৰ'দৰো প্ৰয়োজন নাই এই ফুলটোত আৰু ইয়াৰ গুৰিৰ পৰাও কিছুমান পুলি ওলাইছে ইয়াতে মই আকৌ দি দিছোঁ 1 গিলাচ যিসকলৰ ঘৰত পিছলিলি ফুলা নাই তেওঁলোকে এইটো সাৰ ব্যৱহাৰ কৰি চাব পাৰিব সোনকালে ফুল আহি যাব আৰু বেলেগবিলাক দেখুৱাই আছোঁ ৰ'ব এজোপা পিছলিলি ইয়াতো দি দিছোঁ অলপ এইজোপা মই এই পিছলিলি দুজোপা আজি মই তলৰ পৰা আনিছোঁ এইজোপা মেক্সিকান অৰ্কিড হয় এতিয়ালৈকে ফুলা নাই ফুলাৰ সময় হোৱা নাই আৰু এইজোপা বগানভেলি একদম সৰু সৰু ডাল দুটা মোৰ ভণ্টি এজনীয়ে উপহাৰ দিছিলে মানে এই টাবটোতে ধৰক মই ইয়াতে খলি হৈ গুড়া দিছিলোঁ ভাঙি পেলাই কিন্তু লিকুইড দিয়া নাছিলোঁ তথাপিও ইমান সৰু ডালটোতে ফুল আহিছে এয়া চাওক আৰু বগানভেলিৰ কাৰণে বেষ্ট মানে এইটো সাৰ হয় বেষ্ট ইনগ্ৰিডিয়েণ্টছ য'ত নেকি আমি এইটো দিব লাগে বগানভেলিৰ কাৰণে এইটো বেষ্ট হয় মই গুগলতো পাইছোঁ এইটো তাৰ উপৰিও এই টাবটোত যিহেতু সাৰ দিছোঁ ইয়াৰ চাওক ইয়াতে মই পিঁয়াজৰ বাকলিও দিছোঁ তাৰপাছতে কণীৰ বাকলিও দিছোঁ সেইকাৰণে সাৰ পাই পিনে দুজোপা ফুল ফুলিছে আৰু অলপ দি দিছোঁ যাতে গছজোপা ভালদৰে সাৰ পায় এনেদৰে সন্তান সম্ভৱা এগৰাকী নাৰীক আমি ভালদৰে খোৱা বোৱা দিব লাগে সুষম আহাৰ দিব লাগে ঠিক সেইদৰে এয়া কলি পেলোৱা ফুলতো ভালকৈ সাৰ দিব লাগে যাতে ফুলবোৰ ভাল হয় ভাল ফুল পাবৰ কাৰণে ফ্লাৱাৰিংটো বেছি হ'বৰ কাৰণে আমি সদায় ফুলজোপাত সাৰ দিয়াৰ প্ৰয়োজন আছে কিয়নো এই টাবত থকা মাটিখিনিলে বেলেগৰ পৰা সাৰ নাহে এইজোপা ইনডোৰ প্লাণ্টছে হয় কিন্তু মই বাহিৰত ৰাখিছোঁ এতিয়া চবতে দি দিওঁ এয়া মোৰ পইণ্ট চিটিয়াত ফুল আহিছে লাহেকৈ গছজোপা অলপ ছাঁ জেগাত থোৱা হৈছিলে অসুবিধাৰ কাৰণে স্পেচৰ অসুবিধা হৈছিলে সেইকাৰণে আৰু ইয়াতো মই দি দিছোঁ ইয়াতো মই এইবিলাক সাৰ দি থৈ দিছোঁ গোবৰ দিছোঁ ইয়াতে তাৰপাছতে এয়া পিঁয়াজৰ বাকলি তাৰপিছতে আকৌ কণীৰ খোলা এইবোৰ ভাঙি দিছোঁ এই ফুলটো চাওক ইয়াতে মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ আপোনালোকক ইয়াতে মই চাহপাত এড কৰি দিছিলোঁ তাৰ লগে লগে ফুলৰ কালাৰটো একদম ধুনীয়া আহিছে দেখিছেনে সেইবিলাকে কথা যিমানে কেয়াৰ ল'ব সিমানে ফুলত ভাল ফুল পাব ইয়াতো অলপ দি দিওঁ পাঁচবাৰ ডাঙৰ বগানভেলি কিন্তু ইয়াত ফুল অহা নাই সেইকাৰণে ইয়াত দিয়াৰ প্ৰয়োজন আছে দি দিছোঁ ৰোজ হয় এইখিনি হোৱাইট এণ্ড পিংক কালাৰৰ হয় এইটো মই স্ক্ৰীণত দেখুৱাই দিছোঁ এইটো হৈছে অৰেঞ্জ কালাৰৰ এইটো মই দেখুৱাই দিছোঁ আৰু এইটো হৈছে বেবী ছানৰোজ ইয়াতো অলপ দি দিওঁ এতিয়া ফুলাৰ সময় নহয় হ'লেও সাৰটো পাই থাকিলে ভাল ফুলাৰ সম্ভাৱ্যতা থাকে তাত দিব বেছি ভাল হয় বা যিখিনি ফুল ফুলে সেইখিনি ফুলত দিব আপোনালোকে এইবিলাক যিবিলাক মানে পাতবাহাৰ তাত নিদিলেও হয় বা দিলেও ফুলৰ যিটো পাতৰ কালাৰটো থাকে সেইটো কাঢ়া আহে ইয়াত ফুল আহিছে বিশেষকৈ নয়নতৰাত মই দি দিছোঁ
মোৰ সৰত বেছিকৈ পাতবাহাৰ নাই কাৰণে মই সব ফুলতে অলপ অলপ দিব লাগিব এই ফুলখিনি হাৰ দিয়াৰ আগদিনাখন মানে কালি মই ইয়াতে কোনো ধৰণৰ পানী দিয়াহি নাই কিয়নো মই জানো যে আজি ইয়াতে হাৰ দিম এইজোপাটো একদম কলি নহা হৈ থাকিলে সেইকাৰণে ইয়াতো এড কৰি দিওঁ আৰু এইবিলাক যিবিলাক কটিয়া ডেইজি বা ডালিয়া কি কি আছে এইবিলাকত মই সবতে দি দিছোঁ এলোভেৰা আৰু নাৰ্জীটো দি দিওঁ এইখিনি পচোৱা য'ত পচাই থৈছোঁ পচাই থোৱা টিংটোতো দি দিছোঁ পচাই থোৱা ডালবোৰত তাৰপাছতে এইটো মই ৰুইছোঁ কণমানি এইটো হৈছে পিটুনিয়া ইয়াতো দি দিওঁ দি দিলোঁৱেই এইফালে ৰৌজ আছে ৰৌজতো দি দিওঁ অকণমান এইটো কালাঞ্চটো মামীৰ পৰা আনিছিলোঁ এইটোত চাগে ফুল নাহিবই হ'লেও দি দিছোঁ কিজানি আহি যায় ফুল বেগনীয়াত দি দিওঁ অলপ এইখিনি গোটেইখিনি মই ছিজন ফ্লাৱাৰ লৈছিলোঁ আৰু এইখিনিত গোটেইখিনিতে দি দিম এতিয়া এয়া এন্দ্ৰমালতীত কলি আহিলে ঠিকেই দুসপ্তাহমান হ'ল কিন্তু ফুলহে ফুলি ওলোৱা নাই এতিয়ালৈকে সেইকাৰণে দি দিওঁ শিপাখিনি দি দিব লাগিব তেতিয়াহে শিপাই এই হাঁহটোত আনিব পাৰিব ঠিক সেইদৰে এই লেমনীয়াজোপাটো মই দি দিলোঁ যিহেতু এইবিলাক ফুলত খুব কম কম ফুল ফুলে সেইকাৰণে আৰু মোৰ যোৱা বছৰ এই ফুলজোপা বহুত ফুল দিলে ধৰণৰ কিছুমান ছিক্ৰেট টিপছ ব্যৱহাৰ কৰাৰ কাৰণে এই ফুলজোপাই মোক বহুতখিনি ফুল দিবলৈ সক্ষম হৈছিলে এইজোপা হৈছে গোলাপ ফুল এয়া চাওক নতুন নতুনকৈ কলি আহিছে মই অলপ দিনৰ আগতে দিছিলোঁ হ'লেও দিছোঁ আৰু কলি আহিব আৰু এইখিনি সময়ত যিহেতু গোলাপ ফুলৰ বতৰ আহি আছে আপোনালোকে খলি হৈ নিদিয়াকৈ নাথাকিব আপোনাৰ ফুলজোপাত বহুত বেছি ফুল আহিব নিজে আপোনালোকে ট্ৰাই কৰি চালে গম পাব এইবোৰ চবতে দি দিছোঁ মই এজোপা গোলাপ ফুল ইয়াতো মই দিছিলোঁ যে অলপ দিনৰ আগতে যেনেকৈ ইজোপাত কলি কুঁহি আহিছে ঠিক সেইদৰে এয়া কলি আহিছে আপোনালোকে নিজে এইটো প্ৰ পায়ে গৈছে প্ৰথমতে আৰু এইবিলাক মোৰ নাৰ্জী ফুল ফুলি আছে নতুন নাৰ্জী ডাঙৰ নাৰ্জীটো ফুলি আছে এয়া চব বৰ মৰম লাগে এইবিলাকতো মই দি দিছোঁ এতিয়া সেইকাৰণে সোনকালে সোনকালে ফুলিছে এইজোপা এইজোপাটো ফুলিছে আৰু বাকী যিখিনি এইজোপা ব্লিডিং হাৰ্ট ফুলি গ'ল এবাৰ আপোনালোকক আগৰ ভিডিঅ'ত দেখাইছোঁ হ'লেও এতিয়া দি দিছোঁ আকৌ নতুন ফুল আহিবলৈ সেয়া ঠিক তেনেকৈ এইবিলাক চবতে দি দিছোঁ এইবিলাকতো মই দি থাকোঁ কাৰণে ফুলৰ পাতৰ কালাৰটো কলিয়াছৰ পাতৰ কালাৰবোৰ খুব ধুনীয়া উজ্জ্বল উজ্জ্বল এয়া চব হাইলাইট কৰি দিয়া নাই নিজৰ পাতৰ ৰঙে ইমান সুন্দৰ টিকমা বা চন্দ্ৰপ্ৰভাজোপাও ফুলি গ'ল তাৰপিছতে এতিয়া মই সেইকাৰণে আকৌ ফুল আহিবৰ কাৰণে এইটো দি দিছোঁ লিকুইডটো আকৌ দি দিলোঁ ঠিক তেনেকৈ আৰু পাছতে এইবিলাকত চবতে মই দি দিছোঁ যিখিনি নতুন ফুল মই আনি ৰুইছোঁহি যাতে সোনকালে সোনকালে ডাঙৰ হয় আৰু সোনকালে সোনকালে ফুলি যায় ভিডিঅ'টো ইমানখিনিলৈকে আপোনালোকে চোৱাৰ বাবে অশেষ ধন্যবাদ আগলৈও এনেকৈ ভিডিঅ'বিলাক আপোনালোকে চাই মোক ছাপৰ্ট কৰি যাব ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ আকৌ নেক্সট ভিডিঅ' কি বনালে আপোনালোকে ভাল পাব তাৰ ওপৰত এটা কমেণ্ট কৰি দিব মই আকৌ নতুন ভিডিঅ' লৈ আহিম থেংক ইউ ছ' মাছ আজিলৈ আহিছোঁ বাই বাই